নিঃসংগতাৰ বেদনা কবি হৰেকৃষ্ণ দাস আৰু আবৃত্তি হিমাংশু ৰাজবংশী। জীৱনৰ প্ৰতিটো পল তোমাৰ বাবে, প্ৰতিটো উশাহত তোমাৰ প্ৰেৰণা, যেন মলয়াৰ সুবাসে আনে শ্ৰুতিমধুৰ সংলাপ আবাহৰ সংগীতৰ। তোমাক নেদেখা নুবুজাকৈয়ে মহামিলনৰ সপোন দেখিছিলোঁ। অদূৰত এদিন লগ পোৱাৰ প্ৰতিশ্ৰুতিত মৰুভূমিত পদুম ফুলাৰ দৰে এনেদৰে এদিন বসন্ত নামি আহিল। নাম নজনা বহুতো ফুল ফুলি গছে বনে ফাগুনে ৰং সানি দিছিল। প্ৰীতিৰ প্ৰণয়ৰ প্ৰেম নাছিল, মাথো বন্ধুত্ব। মনত পৰিছিল কিছু বছৰৰ আগৰ নৈখনৰ পাৰৰ পলাশজোপাৰ তলত মিঠা ক্ষণত প্ৰিয়জনৰ প্ৰতীক্ষাত। সপোন লগা জীৱনৰ ৰংবোৰ হেৰাই গৈছিল নিমিষতে। স্পৃহা নাছিল, উপলব্ধি কৰিছিল যিখন হাতেৰে মিলনৰ মালা পিন্ধাই মহামাঞ্জিত কৰিব পাৰে, সেইখন হাতেৰে চিতা জুই জ্বলাব পাৰে। জীৱন জুৰি মোৰ মানস পটত স্মৃতি হৈ থাকিব তোমাৰ প্ৰতিচ্ছবি। ভুল নুবুজিবা, পাহৰি নাযাবা, পাহৰিলে মোৰ মৃত্যুৰ দিনা আহিবা।